গোৱালপাৰাত লেখক ৰক্তিম শৰ্মাৰ অসমীয়া উপন্যাস নাংবাৰে ৰিবাৰে উন্মোচন। গোৱালপাৰাত শনিবাৰে লেখক ৰক্তিম শৰ্মাৰ নাংবাৰে ৰিবাৰে নামৰ উপন্যাসখন উন্মোচন কৰা হয়। গোৱালপাৰা জিলা সাংবাদিক সন্থাৰ কাৰ্যালয়ত শনিবাৰে দিনৰ 2 বজাত অনুষ্ঠিত হয় গ্ৰন্থ উন্মোচনী সভা। লেখক প্ৰণয় ৰয়ে আগ ধৰা গ্ৰন্থ উন্মোচনী সভাত সভাপতিত্ব কৰে বিশিষ্ট সাহিত্যিক ডক্টৰ অহিজুদ্দিন শেখে। সভাৰ আৰম্ভণিতে লেখক ৰক্তিম শৰ্মাই গোৱালপাৰা ইতিহাস উপেক্ষিত বীৰ পৰশুৰামৰ জীৱন আৰু সংগ্ৰামৰ পটভূমিত ৰচিত অসমীয়া উপন্যাস নাংবাৰে ৰিবাৰে সম্পৰ্কত কিছু চমু আভাস দি আপ্লুত কৰে সভাত উপস্থিত সকলোকে। সভাত বিশিষ্ট লেখিকা তথা বিকালী মহাবিদ্যালয়ৰ অৱসৰপ্ৰাপ্ত অধ্যক্ষা ডক্টৰ মলিনা দেৱী ৰাভাই আনুষ্ঠানিকভাৱে উন্মোচন কৰে নাংবাৰে ৰিবাৰে নামৰ অসমীয়া উপন্যাসখন। গ্ৰন্থ উন্মোচনী সভাত গোৱালপাৰা মহাবিদ্যালয়ৰ প্ৰাক্তন ভাৰপ্ৰাপ্ত অধ্যক্ষ ৰতন কুমাৰ ভট্টাচাৰ্য, ৰাভা শিল্পী সমাজৰ সভাপতি তৰুণ চন্দ্ৰ ৰাভাকে ধৰি আন কেইবাগৰাকীও বিশিষ্ট ব্যক্তি উপস্থিত থাকে। এখন উপন্যাস হৈছে, আমি ভিতৰলৈ সোমোৱা নাই, কিন্তু মিৰ্জানাথ খানে অসম আক্ৰমণ কৰাৰ সময়ত এই অঞ্চলত কি ধৰণে পৰশুৰামৰ হাতত তেওঁ পৰাজিত ঠিক হোৱা নাই, কিন্তু তেওঁ ভয় খাবলগীয়া হৈছে। এই কাহিনীটো নিশ্চয় আজি কৈছেই সেইধৰণে যে এনেকুৱা সাহসী ট্ৰাইবেল মানুহৰ মাজতো, জনজাতিসকলৰ মাজতো এনেকুৱা ধৰণৰ সাহসী কিছু চেহেৰা আছিল বা সাহসী কিছু মানসিকতা থকা মানুহ আছিল, যিসকলে কি কৰিছিল, অকল ৰাভা এৰিয়াটোকে কি কৰা নাই বা জনজাতি এৰিয়াটো সুৰক্ষিত কৰাৰ কাৰণে নহয়, গোটেই জিলাখনক, গোটেই অসমখনক বা গোটেই অঞ্চলটোক সুৰক্ষিত কৰাৰ কাৰণে, তেওঁলোকৰ মোগলৰ কবলৰ পৰা মুক্ত কৰাৰ কাৰণে, বা সেই ধৰণৰ যিটো অত্যাচাৰ বা উৎপীড়ন বা মৃত্যুৰ ভয় বা অন্যান্য যি ধৰণৰ আতংকময় পৰিৱেশ আছিল, সেই পৰিৱেশৰ পৰা কি ধৰণে উলিয়াই আনিব পাৰি, এই ধৰণৰ চিন্তা চৰ্চা কৰিছিল। অকল পৰশুৰামে নহয়, এনেকুৱা ধৰণৰ হাজাৰ পৰশুৰাম আছে, কিন্তু আমি সেইবিলাকক বিচাৰি ল'ব লাগে। আমি আশা কৰিম যে নৱপ্ৰজন্মই এই ধৰণৰ পৰশুৰামক বিচাৰি লওক আৰু তেওঁলোকৰ যিটো সাহস, তেওঁলোকৰ যিটো দেশ চিন্তা বা অঞ্চল আঞ্চলিক ভিত্তিত চিন্তা কৰা ব্যক্তি যিসকল, সৰু ডাঙৰ সকলোৱে আমি জীয়াই থাকিব লাগে, সমভাৱে বিকশিত হৈ, সমভাৱে আদান প্ৰদানৰে, সমন্বয় সম্প্ৰীতিৰে আমি কি কৰিব লাগে, জীয়াই থাকিব লাগে। আৰু যিটো অৰ্থনৈতিক স্বাৱলম্বিতাৰ কথাটো থাকে, আৰু সেই কথাখিনি নিশ্চয়কৈ আপোনালোকে জানে, গতিকে সেই স্বাৱলম্বিতাৰে আমি কি কৰিব লাগে, আগুৱাই যাব লাগে। আৰু বিশেষভাৱে নৱপ্ৰজন্মই নিশ্চয় এই ধৰণৰ কথাখিনি চিন্তা কৰিব, আৰু উপন্যাসখনৰ ভিতৰ মজিয়াত যদি সোমাই যায়, গভীৰভাৱে যদি অধ্যয়ন কৰে, তেতিয়াহ'লে দেখিব তাৰ মাজত ভয় শংকা উত্থান পতন পোৱা নোপোৱাৰ বেদনা অনৈক্যৰ মাজত যিটো এটা ঐক্যতা যিটো থাকে, সেই ধৰণৰ সকলো কথাই তাত হয়। অৰ্থনৈতিক যিটো এটা স্বচ্ছলতা নাথাকিলে যে মানুহবিলাকৰ চিন্তা আৰু মগজুৱে যে কাম নকৰে, এনেকুৱা ধৰণৰ কিছু কথাও তাৰ মাজত বিচাৰি পাব। আমি আশা কৰিছোঁ যে গ্ৰন্থখনে সমাদৰ পাব। বিশেষভাৱে বুক ফেয়াৰ আহি আছে, বুক ফেয়াৰত যদি আমি সেই ধৰণৰ এটা বাৰ্তাৰে, এখন বেনাৰত সেই ধৰণৰ বাৰ্তাৰে যদি আমি তাত প্ৰদৰ্শন কৰিব পাৰোঁ, সেইধৰণে যদি যিসকল দৰ্শক আহে বা যিখন ক্ৰেতা আহে, গ্ৰন্থ ক্ৰেতা আহে, তেওঁলোকৰ মাজত যদি আমি দিব পাৰোঁ, তেতিয়াহ'লে নিশ্চয় এই গ্ৰন্থখনে সমাদৰ পাব। আৰু পৰৱৰ্তী সময়ত এনেকুৱা ধৰণৰ এটা চৰিত্ৰ লৈও যে এখন উপন্যাস হ'ব পাৰে, আৰু আমিতো আশা কৰিম যে এৱাৰ্ড পাব লগা এখন উপন্যাস হৈছে, আৰু পৰৱৰ্তী সময়ত এনেকুৱা ধৰণৰ প্ৰতিভা আৰু আগবাঢ়ি আহিব আৰু এই প্ৰতিভাখিনিক আমি সহযোগ কৰিব লাগে। ব্যুৰো ৰিপৰ্ট, News Nest.